Namaskar. Swagatam janaisu okoloke job in Assam or onno eta job informationor video le. Nomikol 4ta koi bibhagor phalor pora pray 12 ta notun pod mukoli hoise. Male female sokolure karone polise. Gorike video tu khekholeke sar. Gorike bolok aji video tu start kor. Aji prothom tu vacancy ahisil ITBP r phalor pora 458 ta constable driver podor karone vacancy ulaise. Eta 458 ta podor bitor general category karone ase 195 ta pod, OBC karone ase 110 ta, SC karone ase 74, ST karone 37 aru EWS category karone 42 ta. Vacancy আছে বয়সৰ সময়সীমাৰ ক্ষেত্ৰত মিনিমাম 21 বছৰ হলে আপোনালোকে আবেদন কৰিব পাৰিব আৰু মেক্সিমাম 27 বছৰ বয়স হলে আবেদন কৰিব পাৰিব যদি জেনেৰেল কেটেগৰীৰ ক্যান্ডিডেট হয় তাৰ বাহিৰে OBC MOBC কেটেগৰীৰ ক্যান্ডিডেট হলে 3 বছৰ আৰু STSC কেটেগৰীৰ ক্যান্ডিডেট হকলে 5 বছৰ কৈ এজ ৰিলেক্সেচনৰ সুবিধাখিনি লব পাৰিব এপ্লিকেচন ফিজৰ ক্ষেত্ৰত এই পদকিটাৰ কাৰণে যদি জেনেৰেল OBC আৰু EWS কেটেগৰীৰ ক্যান্ডিডেট হকলে এপ্লাই কৰে তেনেহলে 100 টকা কৈ দিব লাগিব তাৰ বাহিৰে STSC কেটেগৰীৰ ক্যান্ডিডেট হকলৰ কাৰণে কোনো ধৰণৰ এপ্লিকেচন ফি নাই Selection processor ক্ষেত্ৰত প্ৰথমতে আপোনালোকৰ physical efficiency test হ'ব তাৰপিছত physical standard test হ'ব তাৰপিছত written examination আৰু তাৰপিছতে trade wise আপোনালোকৰ test ল'ব লগতে medical examination আৰু এই গিতাৰ জৰিয়তে আপোনালোকক select কৰা যাব qualificationৰ ক্ষেত্ৰত এই পদকিটাৰ কাৰণে যদি 10th pass লগতে আপোনালোকৰ এখন heavy vehicle driving license আছে তেতিয়াহলে আবেদন কৰিব পাৰিব এই পদকিটাৰ কাৰণে 27 জুনৰ পৰা আবেদন start হ'ব আৰু 26 জুলাই আবেদন কৰাৰ অন্তিম তাৰিখ হয় গতিকে যদি আপোনালোকৰ অৰহতা মিলিছে এই পদকিটাৰ কাৰণে 27 জুনৰ পৰা আবেদন কৰিব পাৰিব আজিৰ দ্বিতীয়টো ভেকেন্সি আছিল দিল্লী ডেভেলপমেন্ট অথৰিটিৰ ফালৰ পৰা 687 টা পাটুৱাৰী জুনিয়ৰ সেক্রেটৰিয়েট এছিষ্টেণ্ট সার্ভিয়ৰ জুনিয়ৰ ইঞ্জিনিয়াৰ লিগেল এছিষ্টেণ্ট আৰু আনান পদৰ কাৰণে ভেকেন্সি ওলাইছে এই পদকিটাৰ লোকেচনটো হয় দিল্লী কিন্তু অল ইণ্ডিয়াৰ পৰা এই পদকিটাৰ কাৰণে আবেদন কৰিব পাৰি গতিকে মই আপোনালোকক ইনফৰমেচনখিনি জনাই দিছো যদি আপোনালোকৰ অৰহতা মিলে আৰু ইণ্টাৰেষ্টেড হয় এই পদকিটাৰ কাৰণে অনলাইন যোগেৰে আবেদন কৰিব পাৰিব ইয়াতে যদি আমি ইলিজিবিলিটি ক্রাইটেরিয়ার কথা কবলে যাও তেনেহলে 12th পাস ডিপ্লোমা গ্রাজুয়েশন ইঞ্জিনিয়ারিং ডিগ্রি সিএসসিএস ICWA আৰু MBA কৰা ক্যান্ডিডেট সকলৰ কাৰণেও পদ আছে বয়সৰ সময়সীমা মিনিমাম 18 বছৰ হলে আবেদন কৰিব পাৰিব আৰু মেক্সিমাম 30 বছৰ বয়স হলে আবেদন কৰিব পাৰিব কিন্তু এই পদকিটাৰ কাৰণে আপোনালোকৰ যেটো এপ্লিকেচন ফি হয় জেনেৰেল আৰু OBC কেটেগৰীৰ কাৰণে বহুত বেছি হয় 1000 টকা যদি আপোনালোকে এটো পে কৰিব বিচাৰে আৰু ইন্টাৰেষ্টেড হয় আবেদন কৰিব পাৰে 2 জুলাই 2023 আবেদন কৰাৰ অন্তিম তাৰিখ হয় স্যালাৰি ক্ষেত্ৰত 5200 টকাৰ পৰা 34800 টকা লৈকে পাব জব লোকেচন মই প্ৰথমতেই কৈছো দিল্লী হয় কিন্তু অল ইণ্ডিয়াৰ পৰা মেল ফিমেল সকলো ক্যান্ডিডেটে আবেদন কৰিব পাৰিব অনলাইন যোগেৰে আবেদন চলি আছে গতিকে যদি আপোনালোকৰ অৰহতা মিলিছে এই পদকিটাৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰে আজিৰ তৃতীয়টো ভেকেন্সি আহিছিল IIT গুৱাহাটীৰ ফালৰ পৰা ইয়াতে 35 টা জুনিয়ৰ টেকনিক্যাল সুপাৰিনটেণ্ডেণ্ট আৰু জুনিয়ৰ এছিষ্টেণ্ট পদৰ কাৰণে ভেকেন্সি ওলাইছে আৰু এই পদকেইটাৰ কাৰণে আপোনালোকে 30 জুনৰ আগতে আবেদন কৰিব লাগিব প্ৰথমটো পদ আছিল জুনিয়ৰ টেকনিক্যাল সুপাৰিনটেণ্ডেণ্ট তাৰ কাৰণে 22টা পদ আছে তাৰে ভিতৰত আনৰিজাৰ্ভ হৈ আছে 18টা এছচিৰ কাৰণে আছে এটা আৰু ইডব্লিউএছৰ কাৰণে 3টা পদ আছে বয়সৰ সময়সীমা এই পদটোৰ কাৰণে আপ টু 30 ইয়াৰ্চলৈকে এপ্লাই কৰিব পাৰিব কোনো ধৰণৰ আপাৰ এজ ৰিলেক্সেচনৰ সুবিধা এই পদকেইটাৰ কাৰণে দিয়া হোৱা নাই কোৱালিফিকেশ্যন এই পদকেইটাৰ কাৰণে বিই বিটেক পষ্ট গ্ৰেজুৱেশ্যন ইন কেমিকেল ইঞ্জিনিয়াৰিং কৰা ক্যান্ডিডেটসকলে আবেদন কৰিব পাৰিব নাইবা যিসকলে কেমেষ্ট্ৰিত এম এছ চি বি এছ চি কৰিছে তেওঁলোকেও আবেদন কৰিব পাৰিব কিন্তু তেওঁলোকৰ 2 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ৰিলেভেণ্ট ফিল্ডত তেতিয়াহে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব পাছৰ পদটো আছিল জুনিয়ৰ এছিষ্টেণ্ট তাৰ কাৰণে 13টা পদ আছে আনৰিজাৰ্ভ হৈ আছে 7টা এছ চিৰ কাৰণে 2টা আছে ই ডব্লিউ এছৰ কাৰণে 3টা আৰু পি ডব্লিউ ডিৰ কাৰণে 1টা পদ আছে বয়সৰ সময়সীমা এই পদকেইটাৰ কাৰণে আপ টু 27 ইয়াৰ্ছলৈকে এপ্লাই কৰিব পাৰিব আপাৰ এজ ৰিলেক্সেশ্যনৰ কোনো ধৰণৰ সুবিধা ইয়াত দিয়া হোৱা নাই কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে বেচেলৰ ডিগ্ৰী পাছ কৰা হ'ব লাগিব লগতে আপোনালোকৰ কম্পিউটাৰ নলেজো থাকিব লাগিব ইয়াতে কম্পিউটাৰ ডিপ্ল'মাৰ কথা কোৱা নাই কম্পিউটাৰ নলেজ আপোনালোকৰ থাকিব লাগিব কিন্তু যিহেতু কম্পিউটাৰ নলেজ বিচাৰিছে গতিকে আপোনালোকৰ একোখন ডিপ্ল'মা থকাটো ভাল এপ্লিকেশ্যন ফিজৰ ক্ষেত্ৰত এছ টি এছ চি পি ডব্লিউ ডি কেটেগৰীৰ কেণ্ডিডেটসকলৰ কাৰণে 150 টকা তাৰ বাহিৰে আনৰিজাৰ্ভ আৰু অ' বি চি কেটেগৰীৰ কেণ্ডিডেট হ'লে 300 টকা এপ্লিকেশ্যন ফি পে' কৰিব লাগিব এই পদকেইটাৰ কাৰণে আপোনালোকে অনলাইন যোগেৰে আবেদন কৰিব পাৰিব কিন্তু 30 জুন আবেদন কৰাৰ অন্তিম তাৰিখ হয় গতিকে তাৰ আগতে যদি আপোনালোক ইণ্টাৰেষ্টেড হয় আবেদন কৰিব পাৰিব আজিৰ শেষৰটো ভেকেন্সি আহিছিল আসাম লেজিছলেটিভ এছেম্বলি ছেক্ৰেটেৰিয়েটৰ ফালৰ পৰা 37টা বিভিন্ন ধৰণৰ পদ মুকলি হৈছে ইয়াতে কিছুমান ট্ৰেডিচনেল পোষ্ট আছে লগতে কিছুমান বড়ো
কমিউনিটিৰ যিসকল কেণ্ডিডেট আছে তেওঁলোকৰ কাৰণে পদ আছে। গতিকে স্পেচিয়েলি বড়ো কেণ্ডিডেটসকলৰ কাৰণে পৃথককৈ পদ ৰখা হৈছে। গতিকে যদি আপোনালোকে বড়ো কমিউনিটিৰ হয় তেতিয়াহ'লে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। বাকী ট্ৰেডিশ্যনেল পদসমূহৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰিব, কিন্তু আপোনালোকৰ কাৰণে ছেপাৰেটকৈ যিহেতু ৰখা হৈছে গতিকে আপোনালোকে যদি সেই পদকেইটাৰ কাৰণে আবেদন কৰে তেতিয়া বেছি সুবিধা পাব। তাৰ বাহিৰে বাকী সকলো কেণ্ডিডেটে ট্ৰেডিশ্যনেল পদসমূহৰ কাৰণে আবেদন কৰিব পাৰিব। এই পদখিনিৰ কোৱালিফিকেশ্যনৰ ওপৰত মই এটা ডিটেইল ভিডিঅ' ইতিমধ্যে পাব্লিছ কৰিছোঁ, গতিকে আপোনালোকে সেই ভিডিঅ'টো এবাৰ চাই ল'ব। ইয়াতে কোৱালিফিকেশ্যনখিনিৰ কথা ক'বলৈ গ'লে বহুত দীঘল হৈ যাব, ভিডিঅ'টো ইতিমধ্যে বহুত দীঘল হৈছে, গতিকে মই গোটেইখিনি পদৰ কোৱালিফিকেশ্যনখিনি ইয়াতে কৈ দিয়া নাই। আপোনালোকে সেই ভিডিঅ'টো এবাৰ চাব, 4 মিনিটমানৰ ভিডিঅ' হয়, আৰু তাতে আপোনালোকে গোটেইখিনি কোৱালিফিকেশ্যন গম ল'ব পাৰিব কোনটো পদৰ কাৰণে কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন বিচাৰিছে। গতিকে যদি আপোনালোকৰ অৰ্হতা মিলে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। কিন্তু আপোনালোকে এই পদকেইটাৰ কাৰণে অফলাইন যোগেৰে আবেদন কৰিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে। ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰি তাৰ লগত আপোনালোকৰ চাৰ্টিফিকেট, মাৰ্কশ্বিট, কাষ্ট চাৰ্টিফিকেট বা যদি এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট আছে গোটেইখিনি জেৰক্স কৰি ছেল্ফ এটেষ্ট কৰি পেলাই যিটো অফিচিয়েল এড্ৰেছ দিছে ইয়াতে তালৈ আপোনালোকে পঠাই দিব লাগিব। কোনো ধৰণৰ এপ্লিকেশ্যন ফি আপোনালোকে পে' কৰিব নালাগে এই পদকেইটাৰ কাৰণে। এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো 14 জুলাই আৰু 10 জুলাই দিছে। যিসকল বড়ো কমিউনিটিৰ পৰা বিলং কৰে, যদি তেওঁলোকে বড়ো ছেক্ৰেটেৰিয়েটৰ কাৰণে যিকেইটা পদ ওলাইছে সেইকেইটাৰ কাৰণে আবেদন কৰে তেতিয়াহ'লে 10 জুলাই আবেদন কৰাৰ অন্তিম তাৰিখ। তাৰ বাহিৰে ট্ৰেডিশ্যনেল যিকেইটা পষ্ট আছে তাৰ কাৰণে 14 জুলাই আবেদন কৰাৰ অন্তিম তাৰিখ হয়। গতিকে যদি আপোনালোকৰ অৰ্হতা মিলিছে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। সো আজিৰ ভিডিঅ'টোলৈ ইমানেই আছিলে। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব, আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰ্মেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যনটো ক্লিক কৰি দিব, যাতে আমাৰ সকলোবিলাক ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পোনপ্ৰথমতেই পাব পাৰে। সো লগ পাম এটা নতুন জব ইনফৰ্মেশ্যনৰ ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে চেনেলটো চাই থাকিব আৰু ছাপোৰ্ট কৰি যাব। ধন্যবাদ।